আপুনি বুজা নাই হে এখন গুৱাহাটী হয় মই ইমান সোনকালে ক'ত পৰা আয়তি বিচাৰিমনো যাবলৈ ওলালো নহয় সময়তে এৱাহে জনালো হয়কেনি বাইদেউ ভালে আছেনে আপুনি একদম চিন্তা নকৰিব আমাক কোম্পানীৰ ফালৰ পৰা আপোনাক আয়তিৰ যোগান ধৰা হ'ব হেৰা আমি এটা কাম কৰোঁ বুজিছা আমি মানে বিবেকৰ বিয়াখন পাতি দিওঁ মানে তোমাৰ মানে সহায়তা হ'ব বুলিহে কৈছোঁ আকৌ দেই নেপায় বুজিছেনে মানুহ ইমান চেলফিজ হ'বলৈ নাপায়